Hello everyone, আমি আজি মেকানিক্যাল ইঞ্জিনিয়াৰিঙৰ কিছুমান PYQ কৰিম। এইবোৰ PYQ হৈ গ'ল তোমালোকৰ APSCৰ যোনখিনি আমাৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰৰ পৰীক্ষা হৈছিলে তাৰে কিছুমান আমি কুৱেশ্যন পেপাৰ সলভ কৰিম আজি এটা ভিডিঅ'তে নহয় আপগোয়িং যিমান ভিডিঅ' আহিব এটা এটাকৈ আমি সলভ কৰি গৈ থাকিম। তো ইয়াৰে প্ৰথম কুৱেশ্যনটো চোৱা তোমালোকৰ কি হৈছে। প্ৰথম কুৱেশ্যনটো আছে if two concurrent forces each equal to p, দুটা concurrent force আছে equal to p হয়, তাৰ ভ্যালুটো p, x with an incline of 120 degree, then the magnitude of the resultant is given by। মানে আমাৰ কি কৈছে, দুটা ফোর্স আছে, concurrent force আছে দুটা, হয়নে? এটা F1 ধৰিছোঁ, তাৰ ফোর্সটো p ধৰিছোঁ, আৰু F2ৰ ফোর্সটো কিমান ধৰিছোঁ, সেইটো p ধৰিছোঁ, কাৰণ ইটছ এন ইকুৱেল বুলি কৈছে নহয়, ইকুৱেল টু p বুলি কৈছে। আৰু কনকাৰেণ্ট মানে কি হয়, কনকাৰেণ্ট মানে এটা পইণ্টতে ফোর্সটো মানে তোমাৰ হেৰি হৈছে, F1 ফোর্স আৰু F2 ফোর্স দুটা এটা পইণ্টতে মিট কৰিছে, হয়নে? কিন্তু কিমান এংগলত মিট কৰিছে, 120 ডিগ্ৰী এংগলত মিট কৰিছে বুলি কৈছে, with an inclined angle 120 degree। তেতিয়া আমাৰ ম্যাগনিটিউড অফ দ্য ৰিজাল্টেণ্টটো সুধিছে, হয় নাই? তো 120 ডিগ্ৰীত ইনক্লাইন কৰিছে মানে কেনেকুৱা হ'ব, এটা এনেকৈ আহিছে আৰু এটা এনেকৈ আহিছে, হয় নাই? কনকাৰেণ্ট এটা পইণ্টত, তো এই এংগলটো কিমান হ'ব, 120 ডিগ্ৰী হ'ব। তো ইয়াৰ ৰিজাল্টেণ্টটো কি হ'ব সেইটো সুধিছে। তো ৰিজাল্টেণ্টৰ আমাৰ ফৰ্মুলাটো আমি জানোৱে, ৰিজাল্টেণ্টৰ ফৰ্মুলা R ইজ ইকুৱেল কিমান আছিলে, √F1 স্কুৱেৰ প্লাছ F2 স্কুৱেৰ, হয়নে? প্লাছ টুৱাইচ F1 F2 cos থিটা আছিলে, টুৱাইচ F1 F2 cos থিটা। তো F1ৰ ঠাইত আমি এইটো প্লেচ কৰিম, P ভেলু প্লেচ কৰিম, F2ৰ ঠাইত P ভেলু প্লেচ কৰিম, আৰু টুৱাইচ P cos থিটাৰ ঠাইত আমি কি কৰিম, cos 120 ডিগ্ৰী প্লেচ কৰিম। cos 120ৰ ভেলুটো কি হয় জানানে? cos 120ৰ ভেলুটো হ'ব, cos 120 ডিগ্ৰী ভেলুটো হ'ব মাইনাছ হাফ। cos 60 ডিগ্ৰী হাফ হয়, তো cos 120 কিমান হ'ব, মাইনাছ হাফ হ'ব। তো আমাৰ এনচাৰটো সলভ কৰিলে আমি এনচাৰ এ পাম, হা? অপশ্যন এটো কাৰেক্ট, ঠিক আছে। নেক্সট কুৱেশ্যনটো কি সুধিছে, এ ফ'ৰ্চ ইজ কমপ্লিটলি স্পেচিফাইড বাই। ফ'ৰ্চটো কি হয়, ফ'ৰ্চটো এটা ভেক্টৰ কোৱান্টিটি হয়নে নহয়? তো ফ'ৰ্চটো ভেক্টৰ কোৱান্টিটি হয়, লগতে আমাৰ ফ'ৰ্চটো এটা ডাইৰেকশ্যন থাকিব, ফ'ৰ্চৰ এটা ডাইৰেকশ্যন থাকিব, ফ'ৰ্চৰ ম্যাগনিটিউড থাকিব, আৰু ফ'ৰ্চটো কোনটো পইণ্টত এপ্লাই কৰিছে সেইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয়। বুজি পাইছা? যদিও এইটো ফ'ৰ্চটো এটা ভেক্টৰ কোৱান্টিটি হয়, কিন্তু কোনটো পইণ্টত এপ্লাই কৰিছে সেইটো ইম্পৰ্টেণ্ট হয়। তো সেইটো কাৰণে অপশ্যন বিটো কাৰেক্ট হ'ব। কেনেকৈ এইটো বিটো কাৰেক্ট হ'ব, যেনেকৈ এইটো এটা বডি আছে, তো বডি যদি থাকে, আমি যদি ফ'ৰ্চটো ইয়াতে দিওঁ, তেতিয়াহ'লে আমাক F1 ফ'ৰ্চ লাগিব পাৰে বডিটো মুভ কৰিবলৈ, আৰু যদি ইয়াতে যদি দিওঁ তেতিয়া F1 ফ'ৰ্চ নহয় পেলাই F2 ফ'ৰ্চ লাগিব, কাৰণ যিহেতু পইণ্টটো বেলেগ হৈ গ'ল, প্ৰত্যেকটো পইণ্টতে ফ'ৰ্চ বেলেগ বেলেগ লাগিব। কিন্তু যদিও বডিটোৰ ৱেইটটো W হয়, বডিটোৰ ৱেইটটো ছেইম আছে, কনষ্টেণ্ট আছে, কিন্তু আমি পজিশ্যনটো চেঞ্জ কৰাৰ কাৰণে ফ'ৰ্চটোৰ মেগনিটিউডটো চেঞ্জ হৈ গৈছে। তো সেইটো কাৰণে পইণ্ট অফ এপ্লিকেশ্যনটো ইম্পৰ্টেণ্ট হয় ফ'ৰ্চৰ ক্ষেত্ৰত। তো আমাৰ অপশ্যন বিটো কাৰেক্ট। নেক্সট কুৱেশ্যন নম্বৰ 3টো চোৱা। কুৱেশ্যন নম্বৰ 3টো কি দিয়া আছে, এইটো ৰাফ কৰি লওঁ। কুৱেশ্যন নম্বৰ 3টো আছে, এ মেচিন হেভিং এফিচিয়েঞ্চি অফ 80% এফিচিয়েঞ্চি আছে, ৰেইজড এ লোড অফ কিমান নিউটন লোড ৰেইজ কৰিছে, 2400 নিউটন লোড ৰেইজ কৰিছে থ্ৰু এ ভাৰ্টিকেল ডিষ্টেঞ্চ অফ 3.6 মিটাৰ ইন 1 মিনিট, হয়নে? 1 মিনিটত ইমান ভাৰ্টিকেল ডিষ্টেঞ্চ লোড উঠাইছে, আৰু টোটেল লোডৰ ৱেইটটো ইমান, আৰু মেচিনটোৰ ইফিচিয়েঞ্চি কিমান, 80%। দ্য পাৱাৰ অফ দ্য মেচিনৰ পাৱাৰটো কিমান সেইটো সুধিছে। তো মেচিনৰ পাৱাৰটো কেনেকৈ ওলাবা, পাৱাৰ ইজ ইকুৱেল টু ৱৰ্ক ডান বাই কি, ৱৰ্ক ডান বাই টাইম। পাৱাৰ ইজ ইকুৱেল টু W/T, এইটো ফৰ্মুলা আছিলে, পাৱাৰ ইজ ইকুৱেল টু ৱৰ্ক ডান ডিভাইড বাই টাইম। তো ৱৰ্ক ডানটো আমি কেনেকৈ ওলাম, তো ৱৰ্ক ডান W ইজ ইকুৱেল টু ফ'ৰ্চ ইনটু ডিষ্টেঞ্চ, সেইটো আমি জানো, ফ'ৰ্চটো কিমান দিয়া আছে, আমি ফ'ৰ্চ এপ্লাই কৰিছোঁ 2400, আৰু ডিষ্টেঞ্চ কিমান ট্ৰেভেল কৰিছে, 3.6 মিটাৰ ট্ৰেভেল কৰিছে। তো আমি এইটো কিমান পাই গ'ল, এইটো SI ইউনিটতে আছে, নিউটন আৰু মিটাৰ।
তো আমাৰ ডিষ্টেঞ্চটো কিমান হৈ গ'ল আমাৰ এনসাৰটো কিমান হ'ব 8640 জুল হৈ গ'ল হয় নাই তো আমাৰ ৱৰ্ক ডানটো এইটো হৈ গ'ল আৰু টাইমটো কিমান টাইম ট্ৰেভেল কৰিছে ইন 1 মিনিট 1 মিনিট মানে কিমান হৈ গ'ল 1 মিনিট হৈ গ'ল আমাৰ পাৱাৰ আউটপুটটো হ'ব 1 মিনিটটো এটো হ'ব 60 সেকেন্ড হ'ব 1 মিনিট মানে 60 তো আমাৰ এনসাৰটো হ'ব 8640 ডিভাইড বাই 60 144 হৈ গ'ল হয় না কিন্তু আমাক এটা মেচিনৰ এফিচিয়েন্সিটো 100% নহয় যদি মেচিনৰ এফিচিয়েন্সিটো যদি মেনশন নকৰিলে হয় বা মেচিনৰ এফিচিয়েন্সি যদি 100% হলে তেতিয়া হলে আমাৰ এটো এনসাৰ কাৰেক্ট হলে আৰু এটো অপচনত দিয়াও আছে কিন্তু এটো নহয় কিয় নহয় কাৰণ আমাৰ মেচিনৰ এফিচিয়েন্সিটো আমাক দিয়া আছে তো মেচিনৰ এফিচিয়েন্সিটো আমাক কিমান দিয়া আছে আমাক দিয়া আছে মেচিনৰ এফিচিয়েন্সি 80% বুলি দিয়া আছে হয় নহয় তো 80% বুলি দিয়া আছে যেতিয়া আমাৰ power is equal to আমাক কিমান লাগে এটা power of the machine হয় নাই efficiency formula to হল efficiency is equal to output যিমানখিনি আউটপুট পাইছো ডিভাইড বাই ইনপুট হয় নাই যিকোনো আউটপুট বাই ইনপুট to efficiency হয় তো এটো যোনটো আমি পাইছো হেতু পাৱাৰ আউটপুটটো পাইছো ইমানখিনি পাৱাৰ পাইছো কিন্তু আমাক কি কৈছে এ মেচিন হ্যাভ এফিচিয়েন্সি অফ 80% এফিচিয়েন্সি বুলি কৈছে তো এফিচিয়েন্সি ইজ ইকুয়াল আউটপুট ডিভাইড বাই ইনপুট তাৰছত আমাক কৈছে পাৱাৰ অফ দা মেচিন মানে এটো আমাক ইনপুটটো খুদিছে মানে ইনপুটটো খুদিছে ইনপুট পাৱাৰটো খুদিছে এখিনি পাৱাৰ আমি পাইছো আমি যোনটো এতিয়া উলালো এটো হৈ গল পাৱাৰ আউটপুট আমি পাইছো এটো কিন্তু আমাক খুদিছে কি ইনপুটটো তো পাৱাৰ ইনপুটটো কি হ'ব পাৱাৰ ইনপুটটো হ'ব পাৱাৰ আউটপুট ডিভাইডেড বাই এফিচিয়েন্সি তো এটো এনসাৰটো আমাৰ কিমান হ'ব পাৱাৰ আউটপুটটো আছে আমাৰ কিমান আছে এটো 8640 আৰু ইনপুটটো আছে আমাৰ কিমান এফিচিয়েন্সি কিমান আছে এফিচিয়েন্সি আছে কিমান আছে 0.8 তো এটো ক্যালকুলেট কৰি চাবা ক্যালকুলেট কৰিলে এনসাৰটো পাই যাবা ঠিক আছে 864 ডিভাইড বাই 0.8 অপশন বি এ হ'ব নেক্সট টু সোৱা কি কৈছে নেক্সট টু কি কৈছে এইখিনি ৰাপ কৰি দিছো এইখিনি নোট ডাউন কৰা যদি কৰি লও পাৰিবা নেক্সট question to দিয়া আছে যে কি a flywheel or mass moment of inertia I দিয়া আছে is revolving with a angular velocity omega এটি revolve কৰিছে the kinetic energy of the flywheel এটো তো ইজি হয় kinetic energy কি হয় flywheel এটা rotating wheel হয় তো rotating wheel kinetic energy কি half I omega square হয় flywheel হেৰিটো কি হয় kinetic energy half I to direct formula আছে half I omega square তো অপশন ডি টু কারেক্ট হ'ব অপশন ডি ন সরি অপশন ডি নহয় অপশন এ টু কারেক্ট হ'ব অপশন এ নেক্সট কোশ্চেন নাম্বার এটু রাপ কৰি দিছো এখিনি রাপ কৰি দিছো তো নেক্সট আমাক খুদিছে কি কোশ্চেন নাম্বার 5 টু সোৱা কোশ্চেন নাম্বার 5 টু কি দিয়া আছে the angular speed of an engine changes from 210 radian per second to এটো 2 হয় দে 210 angular speed to মানে 210 radian per second ৰ পৰা 190 radian per second লৈকে চেঞ্জ হৈছে during the cycle the change in kinetic energy is found to be কিমান হৈছে 400 newton meter the moment of inertia of the এটো moment of inertia to খুদিছে মানে আমাক কোশ্চনত কি কি গিভেন দিয়া আছে এটো লিখি লোৱাটো ভাল হ'ব আমাক দিয়া আছে ওমেগা 1 তো কিমান দিছে এটো অ্যাঙ্গুলার স্পিড তো দিয়া আছে ওমেগা 1 210 রেডিয়ান পার সেকেন্ড দিয়া আছে আৰু ওমেগা 2 কিমান দিয়া আছে 190 রেডিয়ান পার সেকেন্ড আৰু ডিউরিং দ্য সাইকেল ইটস কাইনেটিক এনার্জি ইজ ফাউন্ড টু কাইনেটিক এনার্জি তো দিয়া আছে ডেল্টা ই চেঞ্জ ইন কাইনেটিক এনার্জি দিয়া আছে দে এটো চেঞ্জ ইন কাইনেটিক আছে কাৰণে ডেল্টা ই কে এটা কাম কৰ ডেল্টা কে ই বুলি লিখো কাইনেটিক এনার্জি এটো ওমেগা 2 ডেল্টা কে ই কিমান দিয়া আছে 400 জুল দিয়া আছে সো 400 জুল নিউটন মিটার মানে জুলে হয় হয়নে আমাক লাগে যে কি দা মোমেন্ট অফ ইনার্শিয়া
ইনাৰ্চিয়া মোমেন্ট অফ ইনাৰ্চিয়াটো লাগে তো আমি কি জানো আমি জানো যে কি চেঞ্জ ইন কাইনেটিক এনাৰ্জি এনেটো কাইনেটিক এনাৰ্জি ইয়াতে ফৰ্মুলাটো কি পাইছিলা ইয়াতে কাইনেটিক এনাৰ্জিৰ ফৰ্মুলাটো পাইছিলো ফ্লাই হুইলৰ কাৰণে হাফ আই ওমেগা স্কোয়াৰ কিন্তু চেঞ্জ ইন কাইনেটিক এনাৰ্জি ফৰ্মুলাটো কি হ'ব চেঞ্জ ইন কাইনেটিক এনাৰ্জি হাফ আই ওমেগা 1 স্কোয়াৰ মাইনাস ওমেগা 2 স্কোয়াৰ চেঞ্জ ইন কাইনেটিক এনাৰ্জি তো ইয়াৰ পৰা আইটো ওলাই যাব বাকি কেইটা ভ্যালু দিয়াই আছে হেতুই আৰু তো সেই ফৰ্মুলাটো ইয়াতে প্লেস কৰিম চেঞ্জ ইন কাইনেটিক এনাৰ্জি ইজ ইকুৱেল টু হাফ আই ওমেগা 1 স্কোয়াৰ মাইনাস ওমেগা 2 স্কোয়াৰ তো এটো প্লেস কৰি পেলাই আনসাৰ ওলাবা ক্যালকুলেট কৰি পেলাই হা তো আনসাৰ ওলাই যাব এটো নিজে নেক্সট কোশ্চেন নাম্বাৰ 6 টু সোয়া নেক্সট কোশ্চেন নাম্বাৰ 6 টু কৈছে a planar machine has 8 links এটো লিংক হয় দে 8 link L I N K a planar machine had 8 links and 10 rotary joint মানে লিংক এটা আছে নাম্বাৰ অফ লিংক আছে তোমাৰ নাম্বাৰ অফ লিংক আছে 8টা আছে আৰু জয়েন্টস কেইটা আছে 10টা আছে that's the number of degrees of freedom of the mechanism using Gabler's reaction তো গাবলাৰ ৰিঅ্যাকচনত তোমাৰ এটা কথা মনত ৰাখিবা এটা কুজবেক আছে আৰু এটা গাবলাৰ আছে গাবলাৰ এটো মনত ৰাখিবা কুজবেক আৰু গাবলাৰ দুটা ক্ৰাইটেৰিয়া আছে তো আমি কুজবেকত ইউজ কৰিব কোৱা নাই গাবলাৰত ইউজ কৰিব কৈছে তো এটো বস্তু ক্যালকুলেট কৰিবই না লাগে এটো বস্তু নো নিড টু ক্যালকুলেট কাৰণ যদি গাবলাৰৰ স্টেটমেন্টটো তোমালোকে যদি থিওৰি অফ মেচিনত ভালকে পঢ়িছা গাবলাৰে কি কৈছিলে গাবলাৰে কুজবেকৰ যোনটো ইকুৱেচন আছিল ডিগ্ৰী অফ ফ্ৰীডমৰ যোনটো ইকুৱেচন আছিল কুজবেকৰ কি আছিল 3n - 1 n বা n মানে নাম্বাৰ অফ লিংক দে ইয়াতে n বুলি ধৰিছো সাপোজ n টো নাম্বাৰ অফ লিংক n - 1 - 2j - h এনেকুৱা আছিল হয় না তো এটো হৈ গল কুজবেকে ইকুৱেচনটো দিছিলে তো গাবলাৰে কি কৰিলে কি কুজবেকৰ ইকুৱেচনটো উঠাই ললে কুজবেকৰ ইকুৱেচনটো হি উঠাই পেলাই অকমান চেঞ্জ কৰি দিছে কি চেঞ্জ কৰিছে গাবলাৰে কৈছে যে হায়াৰ অৰ্ডাৰটো 0 হৈ যাব আৰু কি হ'ব ডিগ্ৰী অফ ফ্ৰীডমটো 1 হৈ যাব ডিগ্ৰী অফ ফ্ৰীডমটো 1 হি মানে কি কৰিছে দুটা বস্তু কনস্ট্যান্ট কৰি দিলে দুটা বস্তু কনস্ট্যান্ট কৰি পেলাই হি কি কৰিলে যে হায়াৰ অৰ্ডাৰটো যোনটো কুজবেকে হায়াৰ অৰ্ডাৰটো দিছিলে হি ক'লে যে হায়াৰ অৰ্ডাৰটো 0 নাথাকিব 0 হ'ব আৰু ডিগ্ৰী অফ ফ্ৰীডমটো 1 হ'ব বুজি পাইছা হে তাৰ পৰা যোনটো ইকুৱেচন ওলাইছে হেতু আমি উলাব পাৰিম তো যেহেতু গাবলাৰে স্টেটমেন্টটোত কৈ দিছে যে তাৰ স্টেটমেন্টত ডিগ্ৰী অফ ফ্ৰীডম 1 এ হ'ব তো গাবলাৰৰ যিকোনো ইকুৱেচন তুমি সলভ নকৰাকৈ আমাৰ এনসাৰটো 1 এ হ'ব আমি এটো সলভে কৰিব না এটা তোমালোকে সলভ কৰিছো আমাৰ এনসাৰ 1 এ পাবা গাবলাৰ স্টেটমেন্টত সদায় ডিগ্ৰী অফ ফ্ৰীডম 1 এ ওলাই তুমি চাই লোৱা ডিগ্ৰী অফ ফ্ৰীডম ইজ ইকুৱেল টু 3n - 1 - 2j হয় না হায়াৰ অৰ্ডাৰ 0 তো হায়াৰ অৰ্ডাৰ আমি নধৰো গাবলাৰত ইয়াতে এনসাৰ কি পাইছে এটো 3 8 - 1 - 2 * 10 তো এটো সলভ কৰিবা এনসাৰ 1 পাবা ঠিক আছে কিন্তু এটো সলভ কৰি টাইম ওয়েষ্ট কৰিব নালাগে যদি পৰীক্ষাত গাবলাৰ ক্ৰাইটেৰিয়া ইউজ কৰিব দিছে ডাইৰেক্ট এনসাৰ 1 মাই থৈ আহিব পাৰা নেক্সট the number of degrees of freedom for a system which has equal number of component and component আৰু phases এটো ফুদিছে তোমাৰ হেৰি পৰা দে এই কোৱেশ্চনটো ফুদিছে তোমালোকৰ এটো কনফিউজ হৈ না যাবা এটো কোৱেশ্চন আছিল থিওৰি অফ মেচিনৰ আৰু এটো কোৱেশ্চন আহিছে তোমালোকৰ থাৰ্মোডাইনামিক্সৰ কম্পোনেন্ট আৰু ফেজ আহি গল ন তিনটা ফেজ থাকে না লিকুইড সলিড লিকুইড আৰু গ্যাস তিনটা ফেজ থাকে হয় না তো ইয়াৰে ডিগ্ৰী অফ ফ্ৰীডমৰ উলোৱা ফৰ্মুলাটো বেলেগ হ'ব p + f is equal to c plus 2 এটো p টো হ'ব ফেজ আৰু এই ইকুৱেচনটো কি কোনে দিছে গিবস ফেজ ৰুল বুলি কয় এই ইকুৱেচনটো দিছে গিবসে হেকানে গিবস ফেজ ৰুল এটো গিবস ফেজ ৰুলৰ পৰা এটো কোৱেচন জুনে এই কোৱেচন পেপাৰটো কাটিছে বহুত ভাল কাটিছে কাৰণ কিছুমানে ষ্টুডেন্টে কনফিউজ হৈ যাব পাৰে তো যে ইয়াতে ডিগ্ৰী অফ ফ্ৰীডম এটো ফৰ্মুলা এটো কাৰণ এটো আইডেন্টিফাই কৰিব পাৰিব লাগিব যে এটো থিওৰি অফ মেচিনৰ কোৱেচন নহয় এটো কিহৰ কোৱেচন হয় থাৰ্মোডাইনামিক্সৰ গিবস ফেজ ৰুলৰ পৰা কৈছে p + f = c + 2 তো ইয়াতে আমাক দিয়া আছে যে হেৰি কম্পোনেন্ট ইজ ইকুৱেল ফেজ তো c ইজ ইকুৱেল p দিয়া আছে আৰু আমাক কি দিয়া আছে the number of degrees of freedom or degree of freedom to ওলাব দিছে তো ওলালে হল তো এটো যদি ইকুৱেল কৰি দিছে তো এটো আৰু এটো ক্যান্সেল গুছি গল c is equal to যদি
পি দিয়া আছে এইটো f is equal to 2 আমি পাম ন কিন্তু ৰবা দে ইয়াতে এটা কণ্ডিশ্যন এটা আছে এক মিনিট মই বস্তুটো এবাৰ ভেৰিফাই কৰি ল'ব লাগিব কিছুমান সিচুৱেশ্যন এনেকুৱা আছে গিভছ ফেজ ৰুলৰ কিছুমান সিচুৱেশ্যন এনেকুৱা আছে য'ত মানে p প্লাছ s ইকুৱেল c প্লাছ 2 নহয় p প্লাছ f ইকুৱেল c প্লাছ 1 হয় মেক্সিমাম সিচুৱেশ্যনতে p প্লাছ f ইকুৱেল c প্লাছ 2 হয় কিন্তু দুই এটা কণ্ডিশ্যন আছে য'ত মানে তোমালোকৰ p প্লাছ f ইকুৱেল c প্লাছ 1 ধৰিব লাগে তো এইটো মই এবাৰ চাই লওঁ এক মিনিট ৰখিবা আৰু ঠিকে আছে দিয়া এইটো অপচন 2টোৱে কাৰেক্ট হ'ব ঠিক আছে এইটো 2টোৱে কাৰেক্ট হ'ব ঠিক আছে মানে কনডেন্সাৰ সিস্টেমত তোমালোকৰ হেৰি হয় ইয়াতে তোমালোকৰ স্পষ্টকৈ কোৱা নাই গিভছ ফেজ ৰুলে লগাব লাগে নে কনডেন্সাৰ সিস্টেম লগাব লাগে যদি নকয় তে 2 ধৰিব লাগে ঠিক আছে এইটো নেক্সট এটা কোৱেশ্চনটো চোৱা এতিয়া নেক্সট কোৱেশ্চনটো দি আছে ইন 4 বাৰ কাইনেমেটিক চেইন the relationship between the number of pairs and the number of link number of pair আৰু number of linkৰ মাজৰ ৰিলেশ্যনশ্বিপটো কি হ'ব সেইটো সুধিছে তো এইটোতো তোমালোকৰ মনত ৰাখিব লাগিব এইটোতো উপায় নাই number of pair আৰু number of linkৰ মাজৰ ৰিলেশ্যনশ্বিপটো আমাৰ অপচন a টোৱে হ'ব number of link মই এনেকে মনত ৰাখিব পৰা n is equal to 2p minus 4 বা এইটো বস্তুটো এনেকে মনত ৰাখিব পৰা মই তোমালোকক কৈ দিছোঁ যোনটো আমাৰ গিভছ ফেজ আমি গ্লাবলাৰ ক্ৰাইটেৰিয়া যোনটো পঢ়িছিলোঁ আমাৰ গ্লাবলাৰ ক্ৰাইটেৰিয়া হয়নে গ্লাবলাৰ ক্ৰাইটেৰিয়াত আমাৰ কি আছিলে ডিগ্ৰী অফ ফ্ৰীডমটো গ্লাবলাৰ ক্ৰাইটেৰিয়াত ডিগ্ৰী অফ ফ্ৰীডমটো 1 ধৰে আৰু হায়াৰ অৰ্ডাৰটো 0 ধৰে তো আমাৰ কি হৈ গ'ল f is equal to 3l minus 1 minus 2j আছিলে হয়নে তো ইয়াতে jটো আমি jটো নাম্বাৰ অফ পেয়াৰটো আমাৰ ইয়াতে p ধৰিছে হয়নে তো আমি এইটো p ধৰিছোঁ p আৰু এই ভ্যালুটো 1 হৈ গ'ল এই ভ্যালুটো যেতিয়া 1 হৈ যাব তেতিয়া হলে কি হৈ গ'ল 1 is equal to 3l minus 1 minus 2p এটো গ্লাবলাৰ ক্ৰাইটেৰিয়াৰ পৰা আহিছে তো 1 is equal to 3l minus 3 minus 2p তো এটো ইফালে গুচি গ'ল তো এটো ইফালে গুচি গ'লে 4 হৈ গ'ল 4 is equal to 3l minus 2p তো 3l minus 2p হয়নে আৰু ইফালে কি হৈ গ'ল এটো গ্লাবলাৰ ক্ৰাইটেৰিয়াৰ পৰা মিলা নাই তো আমাৰ 3l is equal to 4 plus 2p হৈ গৈছে ন 4 plus 2p এটো গ্লাবলাৰ ক্ৰাইটেৰিয়াৰ পৰা আহা নাই এটো একচুয়ালি তোমালোকে মনত ৰাখিব লাগিব এটো মনত ৰাখিব লাগিব l is equal to 2p minus 4 হয় যে এটো তোমালোকে মনতে ৰাখিব লাগিব উপায় নাই কাইনেমেটিক চেইনৰ ক্ষেত্ৰত তোমালোকৰ নহলে মই এটা গ্লাবলাৰ ক্ৰাইটেৰিয়াৰ পৰা সলভ কৰিবলৈ উলাব পাৰি নেকি চালো কিন্তু যেহেতু এটো মিলা নাই তো তোমালোকে এটো মনতে ৰাখিব লাগিব l is equal to 2p minus 4 এটো নাম্বাৰ অফ পেয়াৰ আৰু নাম্বাৰ অফ লিংকৰ মাজৰ ৰিলেশ্যনশ্বিপটো এটো হয় নেক্সট কোৱেশ্চন নাম্বাৰ 9 টো চোৱা নাম্বাৰ 9 টোত কি কৈছে a reverted gear train is one in which the output and input shaft কি হয় তো এখিনি আমি নেক্সট ভিডিওৰ পৰা এই পেজটো নেক্সট ভিডিওত কন্টিনিউ কৰিম তো আজি ইয়াতে ষ্টপ কৰিছো